নমস্কাৰ বন্ধুসকল, আজি মই আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। তো আপোনালোকে জানে যে মই আগতে যিমানবোৰ ভিডিঅ' দিছোঁ তাতে এটা মই বস্তু ইউজ কৰিছিলোঁ, সেইটোৰ নাম হ'ল আৰ্ডুইনো উনো। তো এই বস্তুটো আচলতে হয় কি, তো আজি আপোনালোকক মই ভালকৈ দেখুৱাম। এইখন এখন বৰ্ড হয়, ইয়াতে আপোনাৰ এটা মাইক্ৰ' কণ্ট্ৰলাৰ আছে, এইটো যিটো আপোনাৰ নাম হ'ল ATmega 328P। ইয়াতে কিছুমান পিনছ আছে, ইয়াৰে কিছুমান ডিজিটেল, কিছুমান এনালগ আৰু কিছুমান পাৱাৰ ছাপ্লাইৰ কাৰণে। এইখিনি আপোনাৰ ডিজিটেল পিন বুলি কয়, 0 to আপোনাৰ 13। তো ইয়াৰে RX আৰু TX, ইয়াতে লিখা আছে RX আৰু TX, এইটো আপোনাৰ মানে চিৰিয়েল কমিউনিকেশ্যনৰ কাৰণে ইউজ কৰা হয়, আৰু বাকীখিনি আপোনাৰ ইনপুট আউটপুটৰ কাৰণে। আৰু ইয়াৰে কিছুমান PW পিন আছে, যিবিলাক পিন নাম্বাৰ আগত মানে এনেকুৱা চিম্বলটো আছে, তো সেইবিলাক PWM পিন। তাৰপিছত আপোনাৰ ইয়াতে চাব পাৰে আপুনি, ইয়াতে আপোনাৰ পাৱাৰ ছাপ্লাইৰ কাৰণে আছে, ইয়াতে 5 ভল্টৰ কাৰণে, ইয়াতে 3.3 ভল্ট, আৰু এইবিলাক গ্ৰাউণ্ডৰ কাৰণে দুটা পিন আছে। আৰু এইবিলাক আপোনাৰ এনালগ পিন হয়, যিবিলাক মানে আপোনাৰ এনালগ চেঞ্চৰত লগাব পাৰি মানে। আৰু ইয়াতে যে আছে এই তিনিটা পিন, এই পিনবিলাক আপোনাৰ চাৰ্ভো মটৰৰ কাৰণে ইউজ কৰা হয়। আপুনি চাৰ্ভো মটৰ লগালে ইয়াতে লগাব পাৰিব ডাইৰেক্টলি। আৰু ইয়াতে এটা ৰিছেট বটন আছে। এই ৰিছেট বটনটোৰ কাম কি, মানে আপোনাৰ যদি আৰ্ডুইনোটো কিবা কাম কৰি আছে, তেতিয়া যদি আপুনি এইটো মানে এবাৰ প্ৰেছ কৰি দিয়ে, তেতিয়াহ'লে কামটো এগেইন ষ্টাৰ্টিঙৰ পৰা ষ্টাৰ্ট হ'ব, মানে ৰিছেট কৰি দিব কামটো। এই পিনটো আৰ্ডুইনোটোক পাৱাৰ ছাপ্লাই দিয়াৰ কাৰণে পিন হয়। আৰু এইটো হ'ল আপোনাৰ USB পিন, য'ত মানে আমি লেপটপৰ পৰা কোড আপলোড কৰোঁতে ইয়াতে মানে USB পিনডাল কানেক্ট কৰিব লাগিব। আৰু USB পিনডাল কেনেকুৱা মই আপোনালোকক দেখাই আছোঁ। এনেকুৱা টাইপৰ এটা USB পিন লাগিব, এইটো আপোনাৰ আৰ্ডুইনোত লগাব লাগিব, আৰু এইটো আপোনাৰ লেপটপৰ USB পৰ্টত লগাব লাগিব। ইয়াতে কোড আপলোড কৰিবৰ কাৰণে আপোনালোকক এটা ছফ্টৱেৰৰ দৰকাৰ হ'ব, যিটোৰ নাম হৈছে আৰ্ডুইনো IDE। তো আৰ্ডুইনো IDEটো আপুনি ক'ৰ পৰা ডাউনলোড কৰিব, সেইটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম। আৰু এতিয়া মই আপোনালোকক এটা কোড আপলোড কৰি দেখুৱাম, আৰু আৰ্ডুইনো IDEটো কেনেকৈ মানে ডাউনলোড কৰিব, ক'ত পাব, সেইটোও এবাৰ দেখুৱাই দিম। আপোনালোকে গুগলত গৈ টাইপ কৰিব ডাউনলোড আৰ্ডুইনো IDE, চাৰ্চ কৰি দিয়ক। তো আপোনাৰ যিটো লিংকটো আহিছে ইয়াতে আৰ্ডুইনো IDE বুলি, সেইটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত ইয়াতে দেখিব আপোনাৰ আৰ্ডুইনো IDE ডাউনলোড কৰাৰ কাৰণে। ইয়াতে উইণ্ড'জৰ কাৰণে আছে, মেক OSৰ কাৰণে আছে, লিনাক্সৰ কাৰণে আছে। আপোনাৰ যিটো মানে প্লেটফৰ্ম, সেইটোৰ ওপৰত ডিপেণ্ড কৰে আপুনি ছফ্টৱেৰটো ডাউনলোড কৰিব পাৰিব। মোৰ মেক OS হয়, তো মই মেক OSত ক্লিক কৰিলোঁ। ইয়াতে আপোনাৰ আহিব কণ্ট্ৰিবিউট এণ্ড ডাউনলোড এণ্ড জাষ্ট ডাউনলোড। আমি জাষ্ট ডাউনলোডত ক্লিক কৰিম। ইয়াতে আপুনি চাব পাৰে ডাউনলোডিং ষ্টাৰ্ট হৈ গৈছে। যিহেতু মোৰ আৰ্ডুইনো IDE আগৰ পৰা ইনষ্টল কৰা আছে, তো মই আপোনালোকক কেনেকৈ ইনষ্টল কৰে সেইটো নেদেখুৱাওঁ, ডাইৰেক্ট মই আৰ্ডুইনো IDEটো অ'পেন কৰি আছোঁ। এইটো পাৰ্টত আপোনালোকে ডিফাৰেণ্ট লাইব্ৰেৰিজ ইনক্লুড কৰিব পাৰে, লগতে কিছুমান কনষ্টেণ্ট আপুনি ইয়াতে ডিফাইন কৰি ল'ব পাৰে। আৰু এই যিটো ভইড ছেটআপ বুলি পাৰ্ট আছে, এইটো পাৰ্টত আপুনি মানে কোনটো পিন ইনপুট হিচাপে, কোনটো পিন আউটপুট হিচাপে, এইবোৰ আপুনি ইয়াতে ছেট কৰিব পাৰে। আৰু যিটো ভইড লুপ পাৰ্ট আছে, এইটো পাৰ্ট মানে আপোনাৰ বাৰে বাৰে লুপ মানে ঘূৰি থাকিব, এগেইন এণ্ড এগেইন। ইয়াৰ ভিতৰত যিখিনি কোড লিখিব আপুনি, সেইখিনি কোড মানে বাৰে বাৰে এক্সিকিউট হ'ব। এইখিনি এবাৰে হ'ব যেতিয়া আৰ্ডুইনোটো অন হয় ওপৰৰখিনি, কিন্তু এইখিনি আপোনাৰ বাৰে বাৰে ঘূৰিয়ে থাকিব ৰিপিটেডলি। মই এতিয়া এটা কোড আপলোড কৰি দেখাম, মানে যিটো আপোনাৰ আৰ্ডুইনোৰ ভিতৰত ইনবিল্ট লাইট আছে, LED আছে, সেইটোক কেনেকৈ মানে জ্বলা নিমা কৰিব পাৰি, সেইটো মই আপোনালোকক দেখুৱাই আছোঁ। তো ইয়াতে আপুনি প্ৰথমতে ফাইলত যাওক, যোৱাৰ পিছত এক্সাম্পল বুলি আছে, এক্সাম্পল বুলি যোৱাৰ পিছত ইয়াতে বেচিক্স দেন ব্লিংক বুলি আছে, এইটোত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ লাইট ব্লিংকিঙৰ কোডটো অ'পেন হৈ গৈছে।
ইয়াতে আপুনি চাওক এই ভইচ ছেটআপৰ ভিতৰত এই যে LED বুলটিন পিনটো আছে এইটো আউটপুট নে ইনপুট এইটো ইয়াতে ডিফাইন কৰি লৈছে ভইচ ছেটআপৰ ভিতৰত মানে ইনিচিয়েলাইজ কৰি লৈছে যে এইটো পিন ইনপুট হিচাপে কাম কৰিব নে আউটপুট হিচাপে। দেন ইয়াতে ভইড লুপ যিটো আছে ইয়াৰ ভিতৰত দিছে ডিজিটেল ৰাইট LED মানে যিটো LED আছে সেইটো এবাৰ জ্বলিব হাই মানে জ্বলিব। ডিলেটো হ'ল আপোনাৰ কিমান মানে দেৰিলৈকে এই LEDটো জ্বলিব সেইটো আপোনাৰ ইয়াতে 1 সেকেন্ড দিয়া আছে মানে 1000 মিলি সেকেন্ড আৰু ইয়াতে 1 সেকেন্ডৰ কাৰণে ইয়াতে কি দিয়া আছে লো বুলি দিয়া আছে মানে 1 সেকেন্ডৰ কাৰণে অফ হ'ব 1 সেকেন্ডৰ কাৰণে অন হ'ব। এতিয়া মই এইটো কোড আপোনালোকক আৰ্ডুইনোত আপলোড কেনেকৈ কৰে সেইটো দেখুৱাই আছো। প্ৰথমতে এইটো আমাৰ আৰ্ডুইনোত BSC পৰ্টটো লগালো তাৰপিছত এটা পৰ্ট আমি আমাৰ লেপটপত লগাব লাগিব লগালো লগাৰ পিছত মানে কি হ'ব চাওঁ প্ৰথমতে টুলছত যাব যোৱাৰ পিছত ইয়াতে পৰ্ট যিটো আছে এইটো চিলেক্ট কৰি ল'ব আৰ্ডুইনো উনো বুলি তাৰপিছত এইটো যিটো পৰ্ট আছে এইটো পৰ্টটো আপোনালোকে চিলেক্ট কৰি ল'ব মানে কোনটো পৰ্টত আমি USB কেবলটো লগাইছোঁ এইটো চিলেক্ট কৰি ল'লোঁ। ইয়াৰ পিছত আপুনি চিম্পলি আপলোড কৰি দিব। ইয়াতে চাওক ডাউন আপলোড বুলি হৈছে। এতিয়া আপুনি চাওক যিটো ইয়াৰে LED পিন LEDটো যিটো LED আছে ইয়াতে 1 সেকেন্ডৰ কাৰণে অফ হৈছে 1 সেকেন্ডৰ কাৰণে অন হৈ আছে। যদি আপোনালোকে ইয়াৰে ডিলেটো বঢ়াই দিয়ে তেতিয়াহ'লে চাব মই এইটো 3 সেকেন্ডৰ কাৰণে কৰি আছো এতিয়া 3 সেকেন্ড চলিব 3 সেকেন্ড অফ হ'ব। এতিয়া মই কোডটো আপলোড কৰি দিওঁ তাৰপিছত ইয়াতে চাব আপুনি আপলোড হোৱাৰ পিছত 3 সেকেন্ডৰ কাৰণে অফ হৈছে 3 সেকেন্ডৰ কাৰণে চলিছে।